নমস্কাৰ অতিকৈ গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণজ পেগু ডাঙৰীয়াই ঘোষণা কৰিছে যে এল পি শিক্ষক পদৰ বাবে গ্ৰেজুৱেশ্যন নালাগে বা স্নাতক ডিগ্ৰী নালাগে আজি পি ডাব্লিউ ডি কেণ্ডিডেটছৰ এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচনৰ প্ৰগ্ৰেম আছিল গতিকে তাতে তেওঁ এই কথাষাৰ ঘোষণা কৰে যে এল পি শিক্ষক পদত গ্ৰেজুৱেচন নালাগে অৰ্থাৎ টেটৰ পৰা এইট্টি পাৰ্চেণ্ট ডি এল এৰ পৰা ফাইভ পাৰ্চেণ্ট আৰু এইচ এছৰ পৰা ফাইভ পাৰ্চেণ্ট অৰ্থাৎ ট'টেল নাইণ্টি পাৰ্চেণ্টৰ পৰা মাৰ্কছখিনি কাউণ্ট কৰি কিনেহে যিটো মেৰিট লিষ্ট প্ৰস্তুত কৰা হ'ব কিন্তু ইউ পিত গ্ৰেজুৱেশ্যন লাগিব ইউ পিত গ্ৰেজুৱেশ্যনৰ টেন পাৰ্চেণ্ট ধৰা হ'ব গতিকে তেওঁ আজি এই কথা ঘোষণা কৰে গতিকে বহুতো যিসকল প্ৰাৰ্থী আছিল যিসকলৰ মানে গ্ৰেজুৱেশ্যন আছিল তেওঁলোকৰ কাৰণে এইটো কিন্তু বহুত ভাল খবৰ